নমস্কাৰ মই আজি আপোনালোকক ঘৰতে গাৰ্লিক চিকেন বনোৱাৰ ৰেচিপি দেখুৱাবলৈ লৈছোঁ। তাৰ কাৰণে লাগিব মুৰ্গী মাংস, পিঁয়াজ, নহৰু, জলকীয়া, কৰ্ণফ্ল'ৰ, ৰিফাইণ্ড অইল, টমেট' কেটচাপ, চয়া চচ আৰু নিমখ। প্ৰথমে আমি গৰম তেলত সৰু সৰুকৈ কুটি লোৱা নহৰুখিনি ভালদৰে ভাজিম। আমি নহৰুখিনি খুব সুন্দৰকৈ ভাজিবলৈ চাম, চাব যাতে কেৰাহীত লাগি নাযায়। কিন্তু যেতিয়ালৈকে ব্ৰাউন কালাৰ হৈ নাযায় তেতিয়ালৈকে লৰাই লৰাই ভাজি থাকিব। তাৰপিছত কিউব আকৃতি কাটি লোৱা পিঁয়াজখিনি তাতে দি দিব, দি পেলাই পুনৰ লৰাই থাকিব। জুইটো বৰ বেছিকৈ নিদিব যাতে জ্বলি নাযায়। আমাৰ ল'ৰা ছোৱালীবোৰে ৰেষ্টুৰেণ্টত খাই খুব ভাল পায়, কিন্তু সদায় সদায় ৰেষ্টুৰেণ্টত খোৱাটো পেটৰ কাৰণে অপকাৰী, সেইবাবে আমি ঘৰতে তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। এতিয়া ইয়াত 2 বা 3 চামুচ চয়া চচ দি দিব, দি পুনৰ লাহে লাহে লৰাই থাকিব। জুইটো বৰ বেছিকৈও নিদিব আৰু ঘনাই লৰাব, কাৰণ নহ'লে তলফালে লাগি গ'লে গোন্ধটো বেয়া হ'ব। ইয়াৰ পাছত আমি ইয়াতে 3 বা 4 চামুচ টমেট' কেটচাপ দিম। মই বটলৰে দি দিছোঁ, আপোনালোকে জোখ এটা কৰি দিব মাংস অনুপাতে। দি পুনৰ সেইখিনি আকৌ লৰাব লাগিব। আকৌ আমি লাহে লাহে এনেকৈ লৰাই থাকিম, জুইটো কমাই দি পেলাই, বেছি জুই দিলে জ্বলি যাব। লৰাই থাকিম। আমাৰ ল'ৰা ছোৱালীয়ে এইবোৰ খাদ্য খাই খুব ভাল পায়, সেইকাৰণে মই ঘৰতে খুব সহজতে বনোৱাৰ উপায়টো দিছোঁ। এতিয়া তাতে আমি আগতেই কাটি লৈ ধুই থোৱা মুৰ্গী মাংসখিনি দি দিম লাহে লাহে। দি আকৌ লাহে লাহে লৰাই দিম। এনেকৈ গোটেইখিনি মছলা আৰু পিঁয়াজৰ নহৰুৰ যি মিশ্ৰণ সেইখিনি যাতে মাংসত লাগে ভালকৈ চাব, ভালকৈ লৰাই দিব। প্ৰত্যেক টুকুৰা মাংসতে যাতে ভালদৰে লাগে সেইদৰে লাহে লাহে লৰাই থাকিব। ৰখি নিদিব, ৰখাই দিলেই তলত লাগি যাব পাৰে। লাহে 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 লৰাই থাকিব মাজে মাজে। ইয়াৰ পাছত আপোনালোকে নিমখটো দিব সোৱাদ অনুযায়ী। যদি কোনোবাই ড্ৰাই কৰি খাব বিচাৰে, মানে শুকান শুকান কৰি, তেতিয়াহ'লে নিমখৰ পৰিমাণটো কমাই দিব। আৰু যদি গ্ৰেভি কৰি খাব বিচাৰে তেতিয়াহ'লে নিমখৰ পৰিমাণটো সেই অনুপাতে অকণমান বঢ়াই দিব। সেইটো নিজৰ ওপৰত কথা, ড্ৰাই কৰি খালে কমখিনি নিমখ দিব, যদি গ্ৰেভি কৰি খায় অকণ বেছিকৈ দিব। নিমখখিনি দিয়াৰ পাছত পুনৰ আমি আকৌ এনেদৰে লৰাই থাকিম। এনেদৰে লৰাই থাকিব মাজে মাজে। আমি যদি ল'ৰা ছোৱালীক ঘৰতে সুস্বাদু খাদ্য প্ৰস্তুত কৰি দিওঁ, সিহঁতে আৰু ৰেষ্টুৰেণ্টত গৈ খাবলৈ ইচ্ছা নকৰিব। ৰেষ্টুৰেণ্টত খোৱাটো ভাল, কিন্তু সদায় খাই থকাটো পেটৰ কাৰণে অপকাৰী। ইয়াৰ উপৰিও ৰেষ্টুৰেণ্টত কেনেধৰণে দিছে, হাইজেনিক আনহাইজেনিকৰ কথা এটাও আহি পৰে, আৰু মাকে ল'ৰা ছোৱালীক কেতিয়াও বেয়াকৈ নুখুৱায়। যিমানে যি নহওক মাকে ল'ৰা ছোৱালীৰ খুবেই কেয়াৰ লয়, গতিকে ঘৰতে যদি এনেদৰে চাফ চিকুণকৈ ধুনীয়াকৈ বনাই দিয়ে আৰু টেষ্টটো যদি ৰেষ্টুৰেণ্টত বনোৱা খাদ্যৰ দৰে হয়, নিশ্চয় ল'ৰা ছোৱালীয়ে খায়ো ভাল পাব আৰু সিহঁতে ৰেষ্টুৰেণ্টলৈ যাবলৈও মন নকৰিব। এইদৰে লৰাই থাকিব দেই মাজে মাজে, তেতিয়াহ'লে লাগি নাযায়, নহ'লে লাগি যাব তলত। জুইটো কম কৰি এনেদৰে ভাজি থাকিব। এতিয়া আমি অলপ সময়ৰ কাৰণে 20-25 মিনিটৰ কাৰণে ঢাকনিখন মাৰি সিজিবলৈ দিম। এয়া মই অলপ মোৰ মাংস সিজা হৈ গৈছে, মই আধা ঘণ্টাৰ পিছত ঢাকনি খুলিলোঁ। খোলোতে ইয়াত দেখিছে মাংস ধুনীয়াকৈ কোমল হৈ গৈছে আৰু ৰংটো চাওক কি সুন্দৰ হৈছে। এনেদৰে আধা ঘণ্টাৰ পিছত খোলোতে দেখিছে কি ধুনীয়া হৈছে, দেখিছে নহয়। ইয়াতে এতিয়া মই যিহেতু অলপ গ্ৰেভি কৰিম বুলি ভাবিছোঁ, সেইকাৰণে মই অলপ পানী দিছোঁ, আৰু যোনে ড্ৰাই কৰি খায় তেতিয়াহ'লে তেওঁলোকে পানী নিদিলেও হ'ব। এতিয়া মই অলপ পানী দিছোঁ কাৰণ মই অলপমান গ্ৰেভি কৰিম। এই গাৰ্লিক চিকেনখিনি
আপুনি আপোনালোকে ৰুটি পৰঠা বা ফ্ৰাইড ৰাইচৰ লগত পৰিৱেশন কৰিব পাৰিব ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ সকলোতে খাব পাৰিব এয়া দেখিছে কি সুন্দৰ হৈছে আপোনালোকে চেষ্টা কৰিব ঘৰত মোৰ ভিডিঅ'টো চাই বনাই খাব এয়া মোৰ মুৰ্গী মাংসখিনি পূৰা ধুনীয়াকৈ সিজিছে আৰু এয়া হ'ব ধৰিছে আপোনালোকে দেখিছে এতিয়া শেষত মই 2 চামুচ কণ্ট্ৰল বাটিত গুলি থৈছিলোঁ আপোনালোকে এনেদৰে পানী অকণমানত গুলি ল'ব শুকানে দি নিদিব কণ্ট্ৰলখিনি বাটি এটাত পানীত গুলি ইয়াতে দিব দি পেলাই পুনৰ লাহে লাহে লৰাই থাকিব এইদৰে যেতিয়ালৈকে অলপ ডাঠ হৈ নাহে তেতিয়ালৈকে লৰাই থাকিব জুইটো কিন্তু বহাই নিদিব জুইটো কম কৰি পেলাই লাহে লাহে লৰাই থাকিব আশা কৰোঁ মোৰ মুৰ্গী মাংস হওঁ হৈছে আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আপোনালোকৰ কমেণ্ট কৰি মোক উপদেশো দিব যাতে মই আগলৈ আৰু ভাল ভাল খাদ্য প্ৰস্তুত কৰি আপোনালোকক দেখুৱাব পাৰোঁ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মই যি খাদ্য প্ৰস্তুত কৰি ভিডিঅ' আপলোড কৰিম আপোনালোকে দেখিবলৈ সক্ষম হ'ব আপোনালোকৰ বহুমূলীয়া মন্তব্যই মোক উৎসাহিত কৰিব গতিকে আশা কৰোঁ এনেদৰেই মোক উৎসাহিত কৰি ৰাখিব ধন্যবাদ